তিনি বছৰে এঘৰিয়া হৈ আছে তিনিটা পৰিয়াল কিন্তু কিয় সময়তে যে ডাইনি বুলি কয় গুখাইগাঁও মহকুমাৰ আলি নগৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা অন্ধবিশ্বাসৰ কবলত পৰা গাঁৱৰ একাংশ লোকে ডাইনিৰ অপবাদ দি সমাজৰ পৰা এঘৰিয়া কৰে তিনিটা পৰিয়ালক তিনি বছৰ পূৰ্বে অলিনগৰৰ বাসিন্দা তথা গাঁওবুঢ়া গণেশ সুৰেণৰ পিতৃ অসুখত আক্ৰান্ত হৈ মৃত্যু হৈছিল লোকজনৰ মৃত্যুৰ পাছৰে পৰা গাঁৱৰ তিনি মহিলাক ডাইনিৰ অপবাদ দি সমাজৰ পৰা এঘৰিয়া কৰি ৰাখে গণেশ সুৰেণৰ লগতে গাঁৱৰ অন্য লোকসকলেও ডাইনিৰ অপবাদত বিভিন্ন প্ৰকাৰে হাৰাশাস্তি দি অহাৰ লগতে গাঁও এৰি যাবলৈ ভাবুকি দি আহিছে পৰিয়ালকেইটাক এখানে থাকিবার না দিবে এখানে তাকে খেদাবে ওকে চামড়া উঠাবে এরকম আমি কোন দিকে যাবে আর ইপিনে ডাইনি অপবাদ দিয়া মহিলা তিনি গড়াকি গাঁৱৰে কোনো লোকৰ ঘৰলৈ গলে 30,000 টকা জৰিমনা ভৰিব লাগিব যদি গাঁৱৰ কোনো লোক মহিলা তিনি গড়াকিৰ ঘৰলৈ যায় তেনেহলে 500 টকাৰ জৰিমনা দিব লাগিব আমরা যদি গেলে ওই যে 30,000 আর উমরা যদি আসলে 500 টাকা ওই গ্রামের লোক ওই রকম কি আমরা কি উপায় করবে বিগত তিনি বছরে পরিয়াল তিনিটা ভয় হংকার মাজেরে দিন কটাবলগিয়া হয়েছে জীবনের নিরাপত্তা বিচারি স্থানীয় প্রশাসনক অভিযোগ দাখিল করেছিল যদিও আজিলৈকে কোনো সঁহাৰি লাভ নকৰিলে গুখাইগাঁৱৰ পৰা শহীদুল হকৰ রিপোর্ট News18 অসম নর্থ ইস্ট তিনি বছৰে এঘৰিয়া হৈ আছে তিনিটা পৰিয়াল কিন্তু কিয় সময়তে যে ডাইনি বুলি কয় গুখাইগাঁও মহকুমাৰ আলি নগৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা অন্ধবিশ্বাসৰ কবলত পৰা গাঁৱৰ একাংশ লোকে ডাইনিৰ অপবাদ দি সমাজৰ পৰা এঘৰিয়া কৰে তিনিটা পৰিয়ালক তিনি বছৰ পূৰ্বে অলিনগৰৰ বাসিন্দা তথা গাঁওবুঢ়া গণেশ সুৰেণৰ পিতৃ অসুখত আক্ৰান্ত হৈ মৃত্যু হৈছিল লোকজনৰ মৃত্যুৰ পাছৰে পৰা গাঁৱৰ তিনি মহিলাক ডাইনিৰ অপবাদ দি সমাজৰ পৰা এঘৰিয়া কৰি ৰাখে গণেশ সুৰেণৰ লগতে গাঁৱৰ অন্য লোকসকলেও ডাইনিৰ অপবাদত বিভিন্ন প্ৰকাৰে হাৰাশাস্তি দি অহাৰ লগতে গাঁও এৰি যাবলৈ ভাবুকি দি আহিছে পৰিয়ালকেইটাক এখানে থাকিবার না দিবে এখানে তাকে খেদাবে ওকে চামড়া উঠাবে এরকম আমি কোন দিকে যাবে আর ইপিনে ডাইনি অপবাদ দিয়া মহিলা তিনি গড়াকি গাঁৱৰে কোনো লোকৰ ঘৰলৈ গলে 30,000 টকা জৰিমনা ভৰিব লাগিব যদি গাঁৱৰ কোনো লোক মহিলা তিনি গড়াকিৰ ঘৰলৈ যায় তেনেহলে 500 টকাৰ জৰিমনা দিব লাগিব আমরা যদি গেলে ওই যে 30,000 আর উমরা যদি আসলে 500 টাকা ওই গ্রামের লোক ওই রকম কি আমরা কি উপায় করবে বিগত তিনি বছরে পরিয়াল তিনিটা ভয় হংকার মাজেরে দিন কটাবলগিয়া হয়েছে জীবনের নিরাপত্তা বিচারি স্থানীয় প্রশাসনক অভিযোগ দাখিল করেছিল যদিও আজিলৈকে কোনো সঁহাৰি লাভ নকৰিলে গুখাইগাঁৱৰ পৰা শহীদুল হকৰ রিপোর্ট News18 অসম নর্থ ইস্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ